মই সকলো অসমৰ ৰাইজক কৃতজ্ঞতা জনাব বিচাৰোঁ, ধন্যবাদ জনাব বিচাৰোঁ। লগতে মোৰ যিসকল অধিবক্তাই ইমান কষ্ট কৰি মোৰ হকে আদালতত যুঁজ দিলে তেওঁলোকক ধন্যবাদ জনাব বিচাৰোঁ। শান্তনু বৰঠাকুৰ দা, জিয়াউল কামাৰ দা, কৃষ্ণ গগৈ দা, মনোজ দেউৰী দা আৰু মোৰ সংগঠনৰ মোৰ প্ৰাণৰ মোৰ আটাইতকৈ শ্ৰদ্ধাৰ মোৰ মৰমৰ মোৰ সংগঠনৰ সতীৰ্থসকলক ধন্যবাদ জনাব বিচাৰোঁ। হয়, আপোনালোকে জানে যে কালি মোৰ ৰিলিজ অৰ্ডাৰ আহি গৈছিল। ৰিলিজ অৰ্ডাৰ অহাৰ পিছত তেওঁলোকে মোক উলিয়াই দিয়া নাই। মোৰ 3বাৰ ক'ভিড টেষ্ট কৰিলে, 3বাৰে মোৰ নিগেটিভ আহিলে। তাৰপিছতো তেওঁলোকে মোক উলিয়াই নিদিলে। তো এইটোৱে কি সূচাইছে? এইটোৱে সূচাইছে যে দেশত আৰু গণতন্ত্ৰ বুলি বস্তুটো নাই। দেশত আৰু কথা কোৱাৰ অধিকাৰ নাই, দেশত আৰু চিন্তা কৰাৰ অধিকাৰ নাই, দেশত আৰু কোনো সমালোচনা কৰাৰ অধিকাৰ নাই, দেশত আৰু প্ৰতিবাদ কৰাৰ অধিকাৰ নাই। এতিয়া ফেচিবাদ চলি আছে দেশত। এতিয়া ৰাষ্ট্ৰ, চৰকাৰ, দল আৰু ব্যক্তি একে হৈ গুচি গৈছে। তাৰ মানে ফেচিবাদে চূড়ান্ত ৰূপ লৈছে। আৰু ইয়াৰ উদাহৰণ মই ন্যায়ৰ জিম্মাত থকাৰ পৰা আৰম্ভ কৰি গোটেই প্ৰচেছটোত যিমান মই ফেচ কৰিলোঁ, যিমান মুখামুখি হ'লোঁ, তাৰ দ্বাৰা এইটোৱে প্ৰমাণ হয় দেশত এতিয়া সাম্প্ৰদায়িক ফেচিবাদে উগ্ৰৰূপ লৈছে। ন্যায়ৰ NIA নিচিনা এজেঞ্চি এটা যদি RSSৰ মানুহ বহাই দিয়ে, যদি ন্যায়পালিকাত RSSৰ মানুহ বহাই দিয়ে, যদি সমগ্ৰ ব্যৱস্থাটোত কেৱল RSS আৰু BJPৰ মানুহ বহাই থৈ দিয়ে, তেতিয়াহ'লে আৰু বুজিবলৈ বাকী নাই এইখন দেশত আৰু গণতন্ত্ৰ বুলি একো বস্তু নাই। এইখন দেশত প্ৰতিবাদ কৰাৰ কোনো অধিকাৰ নাই, এইখন দেশত কথা কোৱাৰ কোনো অধিকাৰ নাই, এইখন দেশত সমালোচনা কৰাৰ অধিকাৰ নাই। আৰু যিসকলে প্ৰতিবাদ কৰিব, যিসকলে সমালোচনা কৰিব, যিসকলে চৰকাৰৰ বিৰুদ্ধে কথা ক'ব, আৰু চৰকাৰ আৰু ৰাষ্ট্ৰ এতিয়া একে নিচিনা কৰি পেলাইছে। তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে যেতিয়া কথা কোৱা হ'ব, তেতিয়াই তেওঁলোকক দেশদ্ৰোহী, ৰাষ্ট্ৰদ্ৰোহী আখ্যা দিয়া হ'ব। যিটো কথা কোনো গণতন্ত্ৰ প্ৰেমী, গণতন্ত্ৰৰ মূল্যবোধত বিশ্বাসী, ভাৰতৰ সংবিধানত বিশ্বাসী কোনো মানুহে মানি ল'ব নোৱাৰে। আৰু ঠিক যেনেকৈ আমি মনা নাছিলোঁ, ঠিক যেনেকৈ আমি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল মনা নাছিলোঁ বা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক মনা নাই, ঠিক তেনেকৈ এই মুহূৰ্তৰ পৰাই, আজিৰ পৰাই আচলতে সাম্প্ৰদায়িক ফেচিবাদৰ বিৰুদ্ধে এখন নতুন যুদ্ধ আমি আৰম্ভ কৰিম। এতিয়া আমাৰ যুদ্ধ হ'ব BJP আৰু RSSৰ বিৰুদ্ধে, BJP আৰু RSSৰ স্বৈৰাচাৰিতাৰ বিৰুদ্ধে, চৰকাৰৰ স্বৈৰাচাৰিতাৰ বিৰুদ্ধে, RSSৰ যিটো সমাজখন ভাগ ভাগ কৰা নীতিৰ বিপক্ষে এতিয়াৰ পৰা যুদ্ধ আৰম্ভ হ'ব। এই যুদ্ধ চলি থাকিব যেতিয়ালৈকে BJP আৰু RSSক অসমৰ ভূমিৰ পৰা খেদিব নোৱাৰোঁ, ভাৰতৰ ভূমিৰ পৰা খেদিব নোৱাৰোঁ, তেতিয়ালৈকে এই যুদ্ধ আমাৰ চলি থাকিব। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কোনো এজন কেডাৰ, কোনো এজন নেতা, কোনো এজন কৰ্মী যেতিয়ালৈকে জীয়াই আছে, তেতিয়ালৈকে এই যুদ্ধ চলি থাকিব। কোনো পৰ্যায়ে বহি যোৱা নহ'ব। আৰু আজিৰ পৰাই কাৰ বিৰুদ্ধে আকৌ নতুন ৰূপত সংগ্ৰাম আৰম্ভ হ'ব, কাক লৈ যি ধৰণৰ ৰাজনীতি কৰা হ'ল, কাক লৈ কাৰ গোটেই আন্দোলনটোক যেনেকৈ বিপথে পৰিচালিত কৰা হ'ল, যেনেকৈ জনতাৰ এটা বিশাল গণ আন্দোলনক যেনেকৈ বিপথে পৰিচালিত কৰা হ'ল, এইটো কোনেও মানি নলয়। পুনৰবাৰ অসমৰ জনতা ৰাজপথলৈ ওলাই আহিব, পুনৰবাৰ কা আন্দোলন হ'ব। আৰু যেতিয়ালৈকে কা বাতিল নহ'ব, যেতিয়ালৈকে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক বাতিল নহ'ব, তেতিয়ালৈকে এই আন্দোলন চলি থাকিব। মানে আপোনাক এটা কথা কৈছোঁ যে জেলৰ ভিতৰত অৱস্থা টোটেলি বেয়া, জেলৰ ভিতৰত অৱস্থা বেয়া। কালি পৰহি প্ৰায় 52জন মানুহৰ ক'ভিড পজিটিভ ওলালে। ক'ভিড পজিটিভ ওলোৱাৰ পিছত তেওঁলোকক দুটা ৰুমত বন্দী কৰি থোৱা হ'ল। বন্দী কৰাৰ পিছত 40 ঘণ্টা পাৰ হৈ গুচি গ'ল, কিন্তু তেওঁলোকক হস্পিটেললৈ নিয়া নহ'ল। মাত্ৰ 200জন মানুহৰ এতিয়ালৈকে টেষ্ট হৈছে। আজিৰ দিনটোলৈকে মাত্ৰ 200জন মানুহৰ টেষ্ট হৈছে, তাৰে 120জন মানুহৰে ক'ভিড পজিটিভ আহিছে। মাত্ৰ 200জন মানুহৰ হৈছে, 120জন মানুহৰে ক'ভিড পজিটিভ। মানে জেলৰ অৱস্থা বেয়া। প্ৰতিটো ৰুমতে প্ৰায় 80% মানুহ জ্বৰ, কাহ, চৰ্দি, গাৰ বিষত ভুগি আছে। কিন্তু জেল অথৰিটিয়ে বা চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। এদিনতে তেওঁলোকে টেষ্ট কৰি দিব পাৰে, ইয়াতে এদিনতে টেষ্ট কৰি গোটেই ফলাফলখিনি উলিয়াই নিব পাৰে। কিন্তু প্ৰতিদিনে মাত্ৰ 40-50জন মানুহক টেষ্ট কৰি আছে। প্ৰতিদিনে মাত্ৰ ইমান ন্যূনতম নগণ্য সংখ্যক মানুহক টেষ্ট কৰি আছে। কিন্তু এই কয়দীসকলৰ হাজুতীসকলৰ যিটো অৱস্থা হৈছে, সেই কথাটো গুৰুত্ব দিয়া নাই। জেলৰ আৰু দুটামান কথা আছে। জেলৰ ভিতৰৰ অৱস্থা টোটেলি বেয়া। জেলৰ খাদ্য, এই খাদ্য আমি গৰুকো নোখোৱাওঁ। এতিয়াও বন্ধাকবি খুৱাই থকা হৈছে, কেৰেলাৰ বেঙেনাত পানী দি খুৱাই থকা হৈছে। খাদ্য টোটেলি বেয়া। খাদ্যৰ নামত যিমান টকা আহে, খাদ্যৰ নামত যিমান খৰচ কৰিব লাগে তেওঁলোকে খৰচ নকৰে। খাদ্য টোটেলি বেয়া। মানে মানুহৰ অৱস্থা নাই, মানুহবিলাক মূৰ ঘূৰাই পৰি যায়।
মানুহবিলাক মূৰ ঘূৰাই ঘূৰাই পৰি গৈছে, ভালকৈ খাবলৈ নাপায়। কেৱল সেইটোৱে নহয়, জেলত এতিয়া আপোনাৰ পানীৰ যিটো ব্যৱস্থা, পানীৰ ব্যৱস্থা নথৈবচ। বহুকেইজন মানুহ এতিয়া আপোনাৰ কেৱল কোভিডতে নহয়, হেপাটাইটিছ বিত আক্ৰান্ত, জণ্ডিছ হৈ আছে বহু মানুহৰ, কিন্তু তেওঁলোকক হস্পিটেললৈ নিয়া নাই। বহুত মানুহৰ হেপাটাইটিছ বি হৈ আছে, তেওঁলোকক হস্পিটেললৈ নিয়ে। পানীটো একদম হালধীয়া ৰঙা, খাব নোৱাৰি, একদম ৰঙা পানী খাই আছে মানুহে। মানুহবিলাকৰ চকুকেইটা হালধীয়া একদম মানে ক'ব নোৱাৰি। আৰু জেলৰ ভিতৰত মানে কি একদম মানে জেলখনৰ ভিতৰত যি মানুহ, আপুনিও যদি যায় বা কোনোবা এজন মানুহ যদি যায়, তেওঁ ৰুগীয়া হৈহে উভতি আহিব। পজিটিভ নিগেটিভ সকলোকে একেলগতে ৰখা হৈছে, মানে পজিটিভ যদি ওলায়, নিগেটিভ যদি ওলায়, তেওঁলোকক বেলেগ বেলেগকৈ ৰখা নহয়। এটা ৰুমতে 50-60জন মানুহ থাকিব মানে ৰাখে, যিটো ৰুমত মাত্ৰ 19-20জন মানুহ হিচাপতে থাকিব লাগে। যিটো স্কুৱেৰ ফিট আমাক এলট কৰিব লাগে, সেই স্কুৱেৰ ফিট আমাক নিদিয়ে। মাত্ৰ এটা ৰুমতে, এটা সৰু ৰুমত 40-50জন মানুহ থাকিব লাগে, আৰু এটা আঁঠুৱাৰ তলত 3-2জন মানুহ হ'ব লাগে। তাতে কেনেকৈ ছ'চিয়েল ডিষ্টেঞ্চিং হ'ব, তাতে কেনেকৈ ফিজিকেল ডিষ্টেঞ্চিং হ'ব, তাতে কেনেকৈ মানুহে ক'ভিডৰ যিবিলাক প্ৰট'কল আছে, সেই প্ৰট'কলবিলাক মানি চলিব। এইখিনি মানুহ নহয়। জেলৰ মানুহখিনিক মানুহ বুলি গণ্য নকৰে, জেলৰ মানুহখিনিক তেওঁলোকে মানুহ বুলি গণ্য নকৰে, আৰু উল্টা তেওঁলোকক লৈ ৰাজনীতি আৰম্ভ হয়, উল্টা তেওঁলোকক লৈ এটা পলিটিক্স আৰম্ভ হয়। জেলৰ মানুহে এইটো কৰিলে, জেলৰ মানুহে এইটো কৰিলে। কালি আপোনালোকে দেখিলে যে 2খন বাছ লৈ গৈছে, এই মানুহখিনি 50-60 ঘণ্টা ধৰি 2টা ৰুমত সোমাই থৈ দিয়া হ'ল। 2টা ৰুমত তেওঁলোকৰ ক'ভিড পজিটিভ হোৱাৰ পিছতো 2টা ৰুমত তেওঁলোকক সোমাই থৈ দিয়া হ'ল, তেওঁলোকক উলিয়াই নিয়া নহ'ল। তাৰ মাজতে 10জনমান মানুহে উশাহ বন্ধ হৈ পৰি গ'ল, পৰি যোৱাৰ পিছতো কোনো ব্যৱস্থা নাই, মানুহ উশাহ ল'ব পৰা নাই। শেষত তেওঁলোকক আমাৰ আন্দোলনৰ হেঁচাত পৰি, আমাৰ আন্দোলনত বাধ্য হৈ তেওঁলোকক উলিয়াই লৈ যাবলৈ বাধ্য হয়। গতিকে জেলৰ অৱস্থা বেয়া। জেলৰ মন্ত্ৰী, স্বয়ং মুখ্যমন্ত্ৰী, তেওঁৰ কোনো চূড়ান্ত দায়িত্ব জ্ঞানহীনতাৰ কাৰণেই আচলতে এই ধৰণৰ ঘটনা ঘটিছে। গতিকে জেলখনৰ কাৰণে জেলখন ঠিক কৰিব লাগিব, জেলৰ সংস্কাৰ লাগিব, জেলৰ যিমানবিলাক প্ৰব্লেম আছে, এই প্ৰব্লেমবিলাকো নাইকিয়া কৰি। অসমীয়া ল'ৰা তেওঁৰ উশাহ নিশাহ বন্ধ হৈ ৰুমত পৰি গ'ল। তেওঁ বহুদিন ধৰি 20-30 দিন ধৰি জ্বৰ, মূৰৰ বিষত ভুগি আছিল, কিন্তু তেওঁ টেষ্টটো কৰোৱা নাই। টেষ্টটো নকৰালে কোনো চিকিৎসাও নাই, কিন্তু তেওঁ কালি উশাহ নিশাহ বন্ধ হৈ পৰি গ'ল। তেওঁ অক্সিজেন দি লৈ গ'ল, যেতিয়া GMCত ৰাখিছে। কয়দীসকলৰ অৱস্থা বেয়া। কয়দী আৰু হাজতি বুলি 2টা ভাগ আছে জেলত। কয়দীসকলৰ অৱস্থা টোটেলি বেয়া। কয়দীসকলৰ যদি হাতো ভাঙি যায়, ভৰিও ভাঙি যায়, তথাপি হস্পিটেলত পঠোৱা নহয়। কয়দীসকলৰ ওপৰত যিটো শোষণ চলি আছে, এই শোষণ কেতিয়াও মানিব নোৱাৰি। এইবিলাক বন্ধ হ'ব লাগিব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি অনুৰোধ জনাব বিচাৰোঁ যে তেওঁলোকে ইয়াৰ ব্যৱস্থা লওক, সংস্কাৰৰ কাৰণে ব্যৱস্থা লওক। গতিকে আমি এইটো অনুৰোধ তেওঁক জনালোঁ। আৰু ক'ভিডৰ নামত যিমানবিলাক ৰাজনীতিয়ে এই বিজেপি চৰকাৰখনে কৰি আছে, এই ৰাজনীতি বন্ধ কৰক। আপোনালোকে জানে, আমি সকলো ৰাইজকে অনুৰোধ জনাওঁ যে ক'ভিড প্ৰট'কল আপোনালোকে মানি চলক। ক'ভিডক লৈ যিমান তেওঁলোকৰ সাৱধানতা ল'ব লাগে লওক, কিন্তু ক'ভিডক লৈ, কৰোণাক লৈ যি ৰাজনীতি চলি আছে, এই ৰাজনীতিও বন্ধ কৰক। কৰোণাক লৈ যেতিয়া বিতৰ্ক হয়, হিমন্ত বিশ্ব শৰ্মাই গৈ GMCৰ ICUৰ পৰা ফেচবুক লাইভ কৰে। তাৰ আগলৈকে অসমত এনেকুৱা চিটুৱেশ্যন হোৱা নাই যে প্ৰতিদিনে 2-3জন মানুহ মৰে। হিমন্ত বিশ্ব শৰ্মাই লাইভ কৰাৰ পিছৰ পৰা প্ৰতিদিনে 2-3জন মানুহ মৰিবলৈ আৰম্ভ কৰিলে। কি কাৰণে? এই প্ৰশ্ন অসমৰ জনতালৈ এৰিলোঁ, অসমৰ জনগণলৈ এৰিলোঁ। গতিকে দেশৰ অৱস্থা টোটেলি বেয়া। এজন অপৰিপক্ক প্ৰধানমন্ত্ৰী আৰু এজন লৰা সদৃশ মুখ্যমন্ত্ৰীৰ হাতত পৰি গোটেই দেশখন বৰবাদ কৰিলে, গোটেই দেশৰ সম্পদবিলাক বিক্ৰী কৰিলে। ক'ভিডৰ নামত এটা পেনিক সৃষ্টি কৰি আছে, ক'ভিডৰ নামত এটা ফিয়াৰ সৃষ্টি কৰি আছে, ভয় সৃষ্টি কৰি আছে। আৰু একেটা সময়তে দেশৰ গোটেই সম্পদবিলাক তেওঁলোকে বহুজাতিক কোম্পানীক, বহিৰাগত কোম্পানীক, ব্যক্তিগত কোম্পানীক বিক্ৰী কৰি দিছে। গতিকে সংগ্ৰাম আৰম্ভ হ'ব, সংগ্ৰাম হৈ আছে, হৈ থাকিব। কোনো পধ্যেই দেশ কোনো ব্যক্তিগত কোম্পানীক বিক্ৰী কৰিবলৈ দিয়া নহ'ব। কোনো পধ্যেই কোনো সম্পদ দেশৰ ব্যক্তিগত কোম্পানীক, বহিৰাগত কোম্পানীক বিক্ৰী কৰিবলৈ দিয়া নহ'ব। কোনো পধ্যেই দিহিং পাটকাইত কয়লা খনন চলাবলৈ দিয়া নহ'ব। কোনো পধ্যেই ডিব্ৰু-চৈখোৱাক বিক্ৰী কৰা নহ'ব। কোনো পধ্যেই ৰাজপথত টোল গেট বহুৱাটো নচলিব। বাধা দিব লাগিব আৰু আমাৰ আন্দোলন আৰম্ভ হ'ব। এতিয়া আপোনাৰ সতীৰ্থ অখিল গগৈকে ধৰি বিটু কোৱাৰ কাৰাগাৰবদ্ধ হৈ আছে, যদিও GMCত ভৰ্তি হৈছে কৰোণাৰ কাৰণে। পৰৱৰ্তী সংগ্ৰামৰ কাৰণে কি কৰিব? নিশ্চয় আমাৰ সতীৰ্থসকলে, আপোনালোকে জানে যে গোটেই অসম জুৰি এতিয়া আমাৰ সতীৰ্থসকলৰ মুক্তিৰ কাৰণে আন্দোলন কৰি আছে। অখিল গগৈ, বিটু সোণোৱাল আৰু ধৈৰ্য কোঁৱৰ, আশা কৰোঁ মাননীয় ন্যায়ালয়ে তেওঁলোকক অতি শীঘ্ৰেই মুক্তি দিব, আশা কৰিছোঁ আমি। আৰু তেওঁলোকৰ মুক্তিৰ কাৰণে আন্দোলন চলি থাকিব। আন্দোলন চলি আছে। অসমৰ জনতা বহি যোৱা নাই, অসমৰ জনতাই আন্দোলন কৰি আছে। সেয়া খালি কেৱল আমি
পুনৰ ৰাজপথলৈ লৈ আহিম কা আন্দোলন চলি আছে প্ৰতিজন